হেরা শুনিছা, ধনিয়া আনিবলৈ দিছিলোঁ পালা, নতুন শাড়ী এখনৰ ফটো দিছিলোঁ, মেছেজটো চালা, তাৰ মাজতে এটা ভাল লগা মেছেজ। কি কৰিছা বাবু, কিবা খালা? যুৱকজন ডিব্ৰুগড়ৰ জয়পুৰৰ, নাম কৰণ দাস। কৰণৰ মুখত তেতিয়া হাঁহিয়ে হাঁহি, কাৰণ মিচিকীয়া হাঁহিৰে জয়পুৰৰ কৰণৰ মন জয় কৰিছিল ইলা নামৰ এইগৰাকী যুৱতীয়ে। চিনাকি হৈছিল ফেচবুকত, হাই হেল্ল' মেছেজ গৈ এটা সময়ত বাবুৰ মাইনা হ'ল, আৰু এটা সময়ত মাইনাৰ কইনা হোৱাৰ মন। ক'লে বিয়া পাতিবা মোক, প্ৰথমে কৰণে নহ'ব বুলি ক'লে, ক'লে ঘৰত নামানে, কোনেও নামানে, পত্নীও নামানে, ছোৱালীও নামানে। সেই কথা শুনি খং উঠিল প্ৰেমিকাৰ, কাৰণ ইলা ইতিমধ্যে সপোন দেখিছিল কৰণেৰে সংসাৰৰ, সিদ্ধান্ত লৈছিল স্বামীক ডিভৰ্চ দিয়াৰ। মান্তি হোৱা নাছিল কৰণ, তাৰ পাছত ইলাৰ লীলা। প্ৰেমে দুয়োকে সলনি কৰিলে, শয়নে সপোনে কৰণে ইলাকে দেখা হ'ল, ইলাই আকৌ শ্বপিং মলৰ দামী বস্তুবোৰ দেখা হ'ল। তুমি মোৰ সকলো, কৰণে কোৱা হ'ল। ডিব্ৰুগড়ৰ পৰা শ্বিলঙলৈ ইলা ফ্লাইটতহে যোৱা হ'ল। ক'ত কিমান সম্পত্তি, কৰণে সকলো কোৱা হ'ল। হাজাৰৰ ঘৰত টকা আনিও 150-200 ৰোৱা হ'ল। পইচা লওঁতে ইলাই লয়, খুজিলে ফোনটো কাটি কাটি থোৱা হ'ল। এদিন পইচা বিচাৰি কৰণ ঘৰ ওলাল, তাৰ পাছতে ইলাৰ ফোন। ঘৰত সকলো গম পাই গ'ল, মোক লৈ যোৱা। লগতে ইলাই ফোন কৰিলে কৰণৰ পত্নীক, কৰণৰ পত্নীয়ে ফোন কৰিলে ইলাৰ স্বামীক। বেয়াকৈ উপায়হীন কৰণে লৈ আনিলে ইলাক, এৰি দিলে প্ৰথম পত্নীক, তাৰপাছত ইলাৰে সুখৰ সংসাৰ। হ'ব লাগিছিল কিন্তু নহ'ল। কৰণে বুজিয়ে পোৱা নাছিল ইলাৰ মন, ইলাৰ মনত কেৱল ধন ধন। বিয়াৰ পাছত ইলাই বহুত বস্তু খোজা হ'ল, কি খোজে জানে? ঘৰটো মোৰ নামত কৰি দিয়াচোন, এটা কাম কৰা, চাহ বাগিচাখন মোৰ নামত দি দিয়া, মোৰ নামত 2,00,000 টকা ফিক্সড ডিপ'জিট কৰা। কৰণ হাইৰাণ, কিন্তু কৰণে সেইখিনিও কৰিছিল। সেইদিনা 85,000 টকা আনি ঘৰত থৈছিল কৰণে, পুৱা উঠি দেখিলে মানুহজনীও নাই, তিনিটা ফেচবুক একাউণ্ট, এটাও এক্টিভ নাই। প্ৰেমৰ নামত কৰণ সৰ্বশান্ত হ'ল, আমো নাই, ফৰ্মতিও নাই। কৰণে এতিয়া ৰুজু কৰিছে গোচৰ, যুৱতীগৰাকীৰ সন্ধানত নামিছে আৰক্ষী। কৰণৰ চকুত এতিয়া টোপনি নাই, অপ' মোবাইলেৰে বিউটি প্লাছত তোলা ফটো আৰক্ষীয়ে ৰিয়েলত দেখিলেও চিনি পায় নে বা নাই। ডিব্ৰুগড়ৰ পৰা হোমেন ফুকন, প্ৰাগ নিউজ,